Hello everyone, good afternoon. Aji goi asu ekhon meeting oloi aro jehetu moi gari khon he meeting or frontot park korbo norim he karone rastar pura driver jonok pick kori lolo teo baganor kamot okonman ulai aisile so he teo amak iyat nomai dile aro nomai mu gari khon tekhete bhal jagata parking koribo lai gose jehetu iyar frontot bohut bhir oh moi kobole paisa ami kot asu ami asolte asu theater hall jorhat theater hall aro e dekise auditoriumot bohi pelai ami already amar 15 20 minutes man late hol aro ahi pai ami lastor seat palu aro bohilu তাতে তেওলোকে ট্রেনিং অ জিজি আমাক কইছিলে জিজি পয়েন্ট আমি নোট কৰিব লাগে হেখিনি মই নোট কৰিলো আসলতে এখন মিটিং আছেলে মহিলা সুরক্ষার ওপৰত এখন হৈছে আমাৰ এন্টি সেক্সুৱাল হেৰাসমেন্টৰ ওপৰত এখন আমাক বাগানত কমিটি গঠন কৰিব কৈছিলে আৰু সেইহে আমাক বাগানৰ মানুহখিনি যিখিনি কমিটিত আছে বা যিখিনি কমিটিৰ বিষয়ববীয়া হেসকলক মাতিছিলে আৰু মই আৰু মোৰ লগত আৰু এগৰাকী ষ্টাফ গৈছিলে তেখেত আৰু মই কমিটিৰ মেম্বাৰ হয় আৰু লগতে আমি কমিটিখনৰ আমি বিষয়ববীয়া হৈও আছো সেয়েহে আমি গৈছিলোঁ আৰু ইয়াত মিটিং খতম হ'ল মানে আচলতে এখন আছিল আমাৰ ট্ৰেইনিং কেনেকৈ বাগানত এনেকুৱা সমস্যা হ'লে কি কৰিব লাগিব কি নালাগে আটাইখিনি বস্তু তেওঁলোকে আমাক জনালে আৰু আমি খুব ধুনীয়াকৈ যিখিনি বস্তু আমি মনত ৰাখিব পৰা সেইখিনি আমি লিখি ল'লোঁ আকৌ এয়া দেখিছে বেক টু ড্ৰাইভাৰে আহিলে বাগানৰ গাড়ীতে আমাক লৈ আহিছে মোৰ গাড়ীখন যিহেতু তেওঁ যজ্ঞ মন্দিৰৰ ওচৰত পাৰ্ক কৰি থ'লে চ' সেইকাৰণে আমাক বাগানৰ গাড়ীখন এনেই যজ্ঞ মন্দিৰৰ ওচৰত ড্ৰপ কৰিব আৰু তাৰপিছতে মই মোৰ গাড়ীখন লৈ আকৌ বাগানলৈ বেক হ'ম আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পালে আজি মিটিংখনলৈ গৈ মানে ট্ৰেইনিঙলৈ গৈ খুবেই ভাল লাগিলে যিহেতু বাগানত এনেকুৱা এটা কমিটি গঠন কৰি দিয়াৰ বাবে মহিলাখিনি বহুত ভালকৈ উপকৃত হ'ব আৰু লগতে আমিও এইখিনি কাম কৰি খুবেই ভাল পাম আহিছোঁ আজিলৈ